এই ভিডিঅ'টোৰ মাধ্যমেৰে কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ একেলগে উপস্থাপন কৰা হৈছে বিশেষকৈ ছাত্ৰ ছাত্ৰী আৰু শিক্ষক কৰোণাত আক্ৰান্ত হোৱাৰ ঘটনা পোহৰলৈ আহিছে লগতে হিমন্ত বিশ্ব শৰ্মাৰ ডাঙৰ ঘোষণা বক্ৰপথেৰে চাকৰিপ্ৰাপ্তৰ বাতিল হ'ব লগতে সকলো নিয়ম সলনি হৈছে এক অক্টোবৰৰ পৰা চালকে আৰু লগত ৰাখিব নালাগে লাইচেঞ্চকে ধৰি দৰকাৰী নথি পত্ৰ সকলোখিনি ইনফৰমেচন লাভ কৰিবৰ বাবে ভিডিঅ'টো মনোযোগেৰে প্ৰথমৰ পৰা শেষলৈকে চাই থাকিব আহক আজিৰ ভিডিঅ'টো আৰম্ভ কৰোঁ আমাৰ নতুন ভিডিঅ'ৰ নটিফিকেশ্যন সময়মতে পাবৰ বাবে চেনেলটো অতি শীঘ্ৰেই ছাবস্ক্ৰাইব কৰি কাষৰ ন'টিফিকেশ্যন বিলটো প্ৰেছ কৰি অল কৰি ৰাখিবৰ বাবে সকলোকে অনুৰোধ জনাইছোঁ নমস্কাৰ সকলোকে আজিৰ ভিডিঅ'টোলৈ মই বিশ্বজিৎ বৰাই স্বাগতম জনাইছোঁ জনাব বিচাৰিছোঁ প্ৰথমটো গুৰুত্বপূৰ্ণ খবৰ বক্ৰপথেৰে চাকৰিপ্ৰাপ্তৰ বাতিল হ'ব নিযুক্তি বিত্তমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ চৰম সকীয়নি ত্ৰিছ নৱেম্বৰৰ ভিতৰত সফলভাৱে সম্পূৰ্ণ হ'ব এ এছ আই পৰীক্ষা আৰু য'ত অসুবিধা দেখা পাইছোঁ সেয়া আমি সংস্কাৰ কৰি নিকা কৰিম তেট হোৱাৰ পূৰ্বে বিৰোধীৰ প্ৰতিটো নিযুক্তিত দুৰ্নীতি আছিল উল্লেখযোগ্য যে হিমন্ত বিশ্ব শৰ্মাই এছ আই নিযুক্তি সম্পৰ্কীয় গুৰুত্বপূৰ্ণ বক্তব্য প্ৰকাশ কৰি লগতে সক্ৰিয় সকীয়াই দিছে যে বক্ৰপথেৰে চাকৰিপ্ৰাপ্তৰ বাতিল হ'ব নিযুক্তি উল্লেখযোগ্য যে ৰাজ্য কপোৱা অসম আৰক্ষীৰ উপ পৰিদৰ্শকৰ নিযুক্তিৰ পৰীক্ষাৰ তদন্তক লৈ চলি থকা বিতৰ্ক প্ৰক্ৰিয়াৰ মাজতে বক্ৰপথেৰে চাকৰি লোৱাৰ নিযুক্তি বাতিল কৰাৰ সিদ্ধান্ত লৈছে ৰাজ্য চৰকাৰে ৰাজ্যৰ লাখ লাখ নিবনুৱাক আশাহত কৰি শেহতীয়াকৈ একাংশ আৰক্ষী বিষয়া তথা দালালে নিযুক্তিৰ নামত সৃষ্টি কৰা ভয়ংকৰ কেলেংকাৰীক ৰাজ্যবাসীৰ স্তম্ভিত কৰাৰ সময়তে দুৰ্নীতিৰ নিযুক্তি লাভ কৰা সকলৰ চাকৰি বাতিল কৰাৰ কথা আজি স্পষ্ট কৰি দিয়ে ৰাজ্যৰ বিত্তমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই মন্ত্ৰীগৰাকীয়ে চৰমসকীয়নী তদন্ত প্ৰক্ৰিয়াত যিবোৰ নিযুক্তিৰ তথ্য ওলাব তাৰ ওপৰত আমি চকু ৰাখিম আৰু প্ৰয়োজন হ'লে আগতে হোৱা নিযুক্তি বাতিল কৰিবলৈ কুণ্ঠাবোধ নকৰিম এনেধৰণে উল্লেখ কৰিছে উল্লেখযোগ্য যে অসম আৰক্ষীৰ উপ পৰিদৰ্শক নিযুক্তি পৰীক্ষাৰ নামত চলা মুকলি বেহাৰ বিভিন্ন দিশ শেহতীয়াকৈ উন্মোচিত হোৱাৰ বাবেই যোৱা সময়ত অসম চৰকাৰৰ বিভিন্ন বিভাগত হোৱা নিযুক্তিৰ ক্ষেত্ৰত বহু দালাল চক্ৰই কিদৰে মেধাসম্পন্ন যুৱক যুৱতীক বঞ্চিত কৰি চাকৰিৰ মুকলি বজাৰ পাতিছিল সেয়াও শেহতীয়াকৈ পোহৰলৈ আহিছে এনে সকলোবোৰ দিশ পৰ্যালোচনা কৰি মন্ত্ৰীগৰাকীয়ে এনেধৰণে উল্লেখ কৰিছে যে ত্ৰিছ নৱেম্বৰৰ ভিতৰত আৰক্ষীৰ উপ পৰিদৰ্শকৰ পৰীক্ষা অনুষ্ঠিত হ'ব লগতে বক্ৰপথাৰ যিসকলে চাকৰি লাভ কৰিছে পূৰ্বতে বিভিন্ন বিভাগৰ অধীনত তেওঁলোকৰ চাকৰি বাতিল হ'ব পৰৱৰ্তী গুৰুত্বপূৰ্ণ খবৰ সলনি হৈছে নিয়ম চালকে আৰু লগত ৰাখিব নালাগে লাইচেঞ্চকে ধৰি দৰকাৰী নথি অতি গুৰুত্বপূৰ্ণ খবৰ ইয়াত উল্লেখযোগ্য যে কেন্দ্ৰীয় চৰকাৰে মটৰ ভেহেকুল সম্পৰ্কীয় নিয়ম সংশোধন ঘটাইছে এক অক্টোবৰৰ পৰা গাড়ীৰ চালকে নিজৰ লগত ৰাখিব নালাগে দৰকাৰী নথি পত্ৰসমূহ এতিয়াৰে পৰা চালকে ড্ৰাইভিং লাইচেন্স ৰেজিষ্ট্ৰেশ্যন চাৰ্টিফিকেট ইঞ্চুৰেঞ্চৰ কাগজ তথা পলিউচন চাৰ্টিফিকেটৰ দ্বাৰা জৰুৰী নথি পত্ৰ লগত লৈ নুফুৰিলেও হ'ব ইয়াৰ বিকল্প কি উল্লেখ কৰা হৈছে যে ইয়াৰ বাবে চালকে কেন্দ্ৰীয় চৰকাৰৰ ডিজি লকাৰ বা এম পৰিবহণ প'ৰ্টেলৰ সৈতে ড্ৰাইভিং লাইচেঞ্চকে ধৰি আন নথি পত্ৰসমূহ সংযুক্ত কৰি ল'ব লাগিব নহ'লে গাড়ীত হাৰ্ড কপি ৰাখিব লাগিব কিন্তু পথ পৰিবহণ মন্ত্ৰালয়ে এই সংক্ৰান্তত এখন নতুন আইন জাৰি কৰিছে সেই অনুসৰি কোৱা হৈছে যে ড্ৰাইভিং লাইচেন্স আৰু ই চালা চালানকে ধৰি কেইবাখনো গুৰুত্বপূৰ্ণ নথি প'ৰ্টেলৰ জৰিয়তে তদাৰক কৰা হ'ব ৰাজ্যসমূহলৈ প্ৰেৰণ কৰা নতুন জাননীত কোৱা হৈছে যে যান বাহন আৰক্ষীৰ হাতত এটা বিশেষ মেচিন দিয়া হ'ব আৰু সেই মেচিন গাড়ীৰ ৰেজিষ্ট্ৰেশ্যন নম্বৰ দিলেই গাড়ীৰ সংক্ৰান্তীয় তথ্য পোৱা যাব আৰু ফলত কাগজ পত্ৰ ৰখাৰ জামেলা নাথাকিব তদুপৰি এটা ছফ্টৱেৰ অনা হৈছে য'ত কোনো আৰক্ষীয়ে এই ছফ্টৱেৰ ডাউনলোড কৰি গাড়ীৰ ৰেজিষ্ট্ৰেশ্যন নম্বৰ দিলে সকলো প্ৰয়োজনীয় তথ্য পোৱা যাব নতুন নিয়ম অনুসৰি ই চালানৰ জৰিয়তে জৰিমনা আদায় দিয়াৰ সুবিধাও দিয়া হ'ব বুলি জানিব পৰা গৈছে পৰৱৰ্তী খবৰ একৈছ ছেপ্টেম্বৰত ৰাজ্যৰ শিক্ষানুষ্ঠানসমূহ পুনৰ আৰম্ভ কৰাৰ পৰৱৰ্তী সময়তেই পাঠশালাৰ তিনিখন বিদ্যালয়ৰ আঠগৰাকী শিক্ষাৰ্থী ক'ভিড নাইণ্টিনত আক্ৰান্ত হৈছে আৰু এই খবৰটো প্ৰকাশ পাইছে ৰাজ্যৰ জুৰি কৰোণা ভাইৰাছৰ সংক্ৰমণ দ্ৰুতগতিত বৃদ্ধি পাই থকাৰ সময়তেই বৰপেটা জিলাৰ পাঠশালাৰ আঠজন শিক্ষাৰ্থী আৰু এজন শিক্ষকে ভাইৰাছবিধৰ কবলত পৰিছে পাঠশালাৰ তিনিখন বেলেগ বেলেগ শিক্ষানুষ্ঠানত ছাত্ৰ ছাত্ৰী আৰু শিক্ষক শিক্ষয়িত্ৰীৰ মাজত কৰা কৰোণা টেষ্টৰ ফলত এই শিক্ষাৰ্থী আৰু শিক্ষকজনৰ ফলাফল পজিটিভ আহিছে উল্লেখযোগ্য যে তিনিখন শিক্ষানুষ্ঠানৰ সৰ্বমুঠ আঠশ দহগৰাকী ছাত্ৰ ছাত্ৰী আৰু শিক্ষক শিক্ষয়িত্ৰীয়ে কৰোণা টেষ্ট কৰিছিলে উল্লেখযোগ্য যে ছমাহ ধৰি বন্ধ হৈ থকা ৰাজ্যৰ শিক্ষানুষ্ঠানসমূহ চৰকাৰী নীতি নিৰ্দেশনাৰ মাজেৰে যোৱা একৈছ ছেপ্টেম্বৰৰ পৰা খোলা হৈছে সমগ্ৰ ৰাজ্যৰ লগতে পাঠশালাৰ বিদ্যালয়সমূহতো একৈছ ছেপ্টেম্বৰৰ পৰা আৰম্ভ হৈছে পাঠদান নৱম শ্ৰেণীৰ পৰা দ্বাদশ শ্ৰেণীলৈ দুটা ভাগত আৰম্ভ হৈছে পাঠদান সেই ছাত্ৰ ছাত্ৰী আৰু শিক্ষক শিক্ষয়িত্ৰীসকলৰ সুৰক্ষাৰ প্ৰতি লক্ষ্য ৰাখি পাঠশালাৰ বিদ্যালয় তিনিখনে ক'ভিড টেষ্ট কৰিছিল উল্লেখযোগ্য যে আঠগৰাকী শিক্ষাৰ্থী ক'ভিড নাইণ্টিনত আক্ৰান্ত হোৱাৰ খবৰ নিশ্চিতভাৱে চিন্তনীয় কিয়নো কম বয়সীয়া ল'ৰা ছোৱালীৰ বাবে এই ভাইৰাছবিধ যথেষ্ট মাৰাত্মক